Hey guys, good morning. I rati pa 8:30 bajate Guwahati paluhi. Juwati blogot to apunalogok moi jonai thoisu je moi Guwahatit ahim bojar koribo karone. To june june saise gom paise aru jodi swa nai etia loike to please blog to jai sabbo. Aru 2 ghonta 30 minute lagise Guwahati paute ekdom 6tar baskhonote uthisu. Tar bisor etia mama hato khor pai khai asu ronga sa aru logote mamie bonaise phoka pitha tor narikol dibine iman je tasty hoise khabo kane to khai lo bisor baki khini dekhai asu. Hey guys, are welcome and welcome back to my YouTube channel. Aru jodi etialoke more channel to subscribe kora nai to please subscribe kori dibo aru june june etimodhe korise to tar karone thank you so much. Aji ei blog tu dekhuam dhunia dhunia patar kapuro collection moi short etao banaisu june long video sai bhal na pai short video tu sabo pare aru bolok eti amar logot patar kapuro kinibo jao aru etu mami hotor colony tu nam ghor hoy yat phadomahor nam kirtan choli ase aru aji botor tu bhal hoy iman beshi rod dia nai bojar koribo karone aji phale hoy. প্রথমতে আমি হুমালু ফার্নিচারৰ দোকানত আৰু ইয়াতে ফার্নিচাৰখিনি বুক কৰিলোঁ যেতিয়া এবাৰ হি চাই গৈছো আৰু এইখন আছে 6 মাইলৰ ব্ৰিজৰ অপজিট সাইডত ষ্টাৰ ফার্নিচাৰ বুলি ইয়াতে ফার্নিচাৰখিনি বুক কৰিলোঁ তার পিছত আমি ডাইরেক্ট আহি হুমালুহি পাটর কাপড়ৰ দোকানত আৰু আজি সবতকে বেছি টান কামটো হৈছে পাটৰ কাপোৰ সিলেক্ট কৰা কাৰণ মই মানে হজতে চকুত নালাগে কাপোৰ বিলাক আৰু গণেশগুৰি জিমানকেখন দোকান আছে সবতে হুমাই আহিছো কিন্তু এখনটো ভাল লগা নাই তার পিছত আমি আহিলু খ্রিস্টান বস্তিৰ সিলকালয়খনত এখনত আহি পিনে চালু কাপোৰ ইয়াতো ইমান এটা বেছি খাস লগা নাই তথাপিও চাই আছো এইখন আছে খ্রিস্টান বস্তিত আৰু এইখন সিলকালয়ে হয় আৰু ইয়াতে বিয়াৰ কালেকচন বিলাক আহিছে আমাক দেখাইছে আৰু লেহেঙ্গা ডিজাইনৰ পাটৰ কাপোৰ বিলাক দেখাইছে আমাক একেজৰ ভালে লাগে বাৰু আৰু বেলেগ ধৰণৰ পাটৰ কাপোৰ আমাক দেখাইছে বহুত কিবা কিবি ধৰণৰ দেখাইছে আৰু ইমান বিলাক পাটৰ কাপোৰৰ মাজত দুজৰ পাটৰ কাপোৰ সিলেক্ট কৰিব লাগে একদম কনফিউজ হৈ গৈছো কি লও কি নলও এনেকুৱা অৱস্থা হৈছে আপোনালোকৰো এনেকুৱা হয়নে জনাবচোন আৰু মোৰ মানে হনে মা আৰু ভণ্টিয়ে সিলেক্ট কৰি দিয়া কাপোৰযোৰহে ভাল লাগে আৰু লেহেঙ্গা পাটৰ কাপোৰ কেজৰ আজিকালি বহুত বেছি চলিছে ব্ৰাইডে বহুত পিন্ধে মই ভাবিছোঁ লওনে নলওঁ আৰু ললেও এবাৰহে পিন্ধিব পাৰিম পিছততো পিন্ধিব নোৱাৰোঁ আৰু আকৌ আমি আহিলোঁ দা চিল্কালয় যিখন আছে আপোনাৰ জি এছ ৰোডত নিয়াৰ বাই এপল হস্পিটেল ইয়াতো নতুন নতুন ব্ৰাইডেল কালেকশ্যনবিলাক আহিছে আৰু ইয়াৰ ৰেটটো ফিক্স হয় দাদাজনে আমাক দেখাইছে মই যে অলপ আগতে কৈ আছিলোঁ লেহেঙ্গা ডিজাইনৰ পাটৰ কাপোৰ কেইযোৰ কেইযোৰ আপোনালোকৰ কেনেকুৱা লাগে জনাবচোন মোৰ পিছে ভালেই লাগে আজিকালি ব্ৰাইডবিলাকে পিন্ধে বাট মই ভাবি আছোঁ লওনে নলওঁ কাৰণ বিয়াৰ দিনাহে পিন্ধিব পাৰিম পিছত মই ভাবোঁ যে সেইকেইযোৰ ল'লে পইচা মিছা মিছি ৱেষ্ট হ'ব যিহেতু বিয়াৰ দিনাহে পিন্ধা যাব পিছততো পিন্ধা নাযাব এনেকৈ গাইজ আৰু যি কি নহওক যেনে তেনে মই দুযোৰ পাটৰ কাপোৰ লৈ ল'লোঁ আৰু এতিয়া তলত গৈ আছোঁ চাদৰ মেখেলা চাবৰ কাৰণে আৰু তলত ধুনীয়া ধুনীয়া চাদৰ মেখেলা কালেকশ্যনবিলাক আছে আৰু ইয়াত চাওকচোন কৰ্ণাৰটোত ইমান ধুনীয়াকৈ জাপি ঢোল আৰু গড় সজাই থৈছে আৰু তলৰ যিবোৰ চাদৰ মেখেলা আছে তাৰ ষ্টাৰ্টিং প্ৰাইচটোৱে হৈছে 7000 আৰু ইয়াৰ দামটো ফিক্সে হয় মোৰ যে ইয়াৰ চাদৰ মেখেলা কালেকশ্যনখিনি বহুত বেছি ভাল লাগিছে আৰু দেউতাৰ বোলে এইযোৰ কাপোৰ ভাল লাগিছে কালাৰটোও ভাল লাগিছে মোৰ কিন্তু হোৱাইট কালাৰৰ কাপোৰযোৰহে ভাল লাগিছে আৰু আপোনালোকেও বিয়াৰ বজাৰ কৰিবৰ কাৰণে ইয়াতে আহিব পাৰে ইয়াতে ধুনীয়া ধুনীয়া ব্ৰাইডেল কালেকশ্যন আৰু লগতে চাদৰ মেখেলা কালেকশ্যনো আছে ময়ো দুযোৰ চাদৰ মেখেলা লৈ ল'লোঁ আৰু এতিয়া নেদেখাওঁ পিছত পাটৰ কাপোৰৰ লগত একেলগে দেখাম এইফালে মায়ে ৰিহা চাদৰ মেখেলা চাই আছে আৰু ফাইনেলি আমাৰ শ্বপিং হৈ গ'ল মানে পাটৰ কাপোৰ আৰু চাদৰ মেখেলা শ্বপিং হৈ গ'ল আৰু তাৰপিছত আমি আহিলোঁ মানিক চন্দ্ৰা ইয়াতো জুৱেলাৰীখিনি বুক কৰিলোঁ মানে যিকেইটা মেইন মেইন কাম আছিলে গোটেইকেইটা কমপ্লিট কৰিলোঁ আৰু বাকী এতিয়া সৰু সুৰা কিছুমান আছে বাৰু নোহোৱা নহয় শ্বপিং সেইখিনি বাৰু পিছে পৰে কৰি থাকিব পাৰিম আৰু অক্টোবৰ মাহত আহিমে শ্বপিং কৰিবৰ কাৰণে তো আজি গোটেই ভিডিঅ'টোতে মই ভইচ অভাৰ দিব লগা হ'ল কাৰণ ইমান বেছি নইজেছ আহি আছিলে তো এনেদৰে ব্লগিং কৰাটো সম্ভৱ নাছিলে তো সেইকাৰণে ভইচ অভাৰ দি দিলোঁ আৰু মেমৰিজ হিচাপে এই ভিডিঅ'টো বনাই থৈ দিলোঁ পিছত গৈ পিনে চাব পাৰিম তো প্লিজ আপোনালোকে বেয়া নাপাব অলপ অলপকৈ এনেই ভিডিঅ' এটা কৰি থৈ দিলোঁ হে গাইজ আৰু ফাইনেলি আমাৰ শ্বপিং ডান আৰু এতিয়া কৰিব লাগে পেট পূজা কাৰণ ভোক লাগিছে বহুত বেছি মা আৰু দেউতাই খালে ৰুটি আৰু লগতে মিক্স ভাজি আৰু আমি অনলি খাইছোঁ মৌচুমীৰ জুচ যিহেতু আমি আগতে মানে ৰোল আৰু বিৰিয়ানী খাই থৈছোঁ তো ভোক লগা নাছিলে তো সেইকাৰণে মৌচুমীৰ জুচ খালোঁ আৰু ঘৰলৈ আহি থকাৰ সময়ত দেউতাই 6 মাইলৰ পৰা ফল মূল অলপমান লৈ ল'লে আৰু লগতে অকণমান চব্জিও লৈ ল'লে আৰু
ঘৰত আহি পিনে মামী যে ভাদৰ মাহৰ নামত গৈছিলে তাৰ প্ৰসাদ ইয়া লৈ আহিছে তো প্ৰসাদ খাব দিলে আমাক আৰু লগতে সুমিয়ে আইচক্ৰীম অৰ্ডাৰ কৰিছিলে তো আইচক্ৰীমো আমাক খাব দিলে আজি আছে ডিনাৰত ছাগলী মাংস ভাত চালাড আৰু লগতে কুণ্ডলী ভাজি আৰু আজি সৰুকৈ হ'লেও ভিডিঅ' এটা বনালোঁ জানো আপোনালোকে বৰ বেছি চাই ভাল নাপাব কাৰণ আজি মানে মোৰ মনটোত অকণমান টেনশ্যন চলি আছিলে তো সেইকাৰণে ভালদৰে ভিডিঅ' এটা বনাব নোৱাৰিলোঁ তাৰ কাৰণে চৰি কৈছোঁ